কবিতাৰ শিৰোনাম অনামিকা তুমি কেনে আছা? অনামিকা তুমি কেনে আছা? বহুদিন হ'ল তোমাৰ কোনো খবৰ বাতৰি নাই। কুশলে আছানে তুমি? ভয়াৱহ নিসংগতাত শিমলোৱা পৃথিৱী, জীৱন নদীৰ হেঙুলি সোঁতত সপোন দিঠকৰ ঠেলা হেঁচা। তাৰ মাজত মই আৰু মোৰ অভিমানী মন, বুকুত ভৰ বাৰিষাৰ ঢল, বন্দী হৈ আছোঁ মাজুলী। অনামিকা তুমি মোৰ চিৰন্তন চেনেহৰ দীপশিখা, উজাগৰি নিশাৰ অস্তিত্ব, শিৰত সেন্দুৰ দিয়া ৰাতি, কামনাৰ সুৰাত বন্দী কিছু অদম্য। তুমি শস্যৰ নাৰী, প্ৰেমৰ ঠিকনা, তুমি আস্থাৰ গান, ৰ'দৰ উৎসৱ, মোৰ দেহত মোৰ তেজত তোমাৰ প্ৰেম, শইচ সোণাৰো মমতাৰে তুমি যমুনা। অনামিকা মোৰ অনুভৱৰ পৃথিৱীত তুমি চলমান সময়ৰ মাধুৰ্য, সূৰ্যৰ পোহৰত অৰ্ধালোকিত এটা হৰ, স্বদেশ স্বজাতিৰ ঐতিহ্যৰ সনাতনত্বৰ দাবীত তুমি চৰ চাপৰিৰ মানুহৰ মাটিৰ সূৰ্য। অনামিকা তুমি আঘোণৰ হাঁহি, তুমি বসন্তৰ বাঁহী, তুমি মোৰ দুচকুৰ অনন্ত উৎসৱ। কেতিয়াবা কেতিয়াবা চেৰেং চেৰেং মনত পৰে তোমালৈ, যেতিয়াই তোমালৈ মনত পৰে তেতিয়াই অভিমানেৰে মনতে ভাবোঁ, হেল্ল' ৰিং এটাকে কৰোঁ। অনামিকা এইয়া চোৱা, মোৰ হিমালয়ত কেনেকৈ বৰফ গলিছে, তীব্ৰতৰ সঞ্চিত পানীৰ হ্ৰদটোৰো কেনেকৈ ফাট মেলিছে, গোটেই পানীসোপা আহি মোক যদি উটুৱাই লৈ যায়। বিদ্যা শপত, অভিমান আৰু নকৰোঁ দিয়া, প্লিজ প্লিজ অনামিকা, তোমাৰ পাখি লগা নাওখন মেলি দিয়া মোৰ নিমাতীত, চিৰস্থায়ী সম্পৰ্কৰে মোৰো যে আছে তোমাৰ বুকুতেই জীয়াই থকাৰ কিমান হেঁপাহ।